Hi friends, I am Bishal Kakotik and I am here Kokrajhar Sthito Dumnishwar Brahma Engineering College of Hostel, Hostel 12. And here I am in my hostel, my college, Dumnishwar Brahma Engineering College. I am going to go to morning 9 a.m. And Kokrajhar is a highly developing town of Assam, Northeast. Aro bahut busy hai town khon. Jeto single road hai. Aro Kokrajhar aur bhi aane ta kotha hai. Kokrajhar hamor driver hai. All over the world, all over the India like. Sunday as a holiday thora hai, but Kokrajhar Saturday as a holiday thora hai. Aro mor college khon Kokrajhar town aur pura alag dura. 7 kilometers. So my the forest area majore amar college le jabo lage apnaloke rastar khot bahut greenery dekha paise bahut greenery hoy rasta dure side aro yar pura pray 5 kilometers amar college le aro mor Kokrajhar Bbec Brahma Engineering College as a chemical engineer first semester study kori asu aro apnaloke dekhise agot Gorang Nodi, Aru, this movie too, I thought the boat Hania Hai. Aru, I mean, Polazola Hotel Hadai Nodi, Rezalji Hatu, Yared, Sinarita and Hadar Rose of Kuru, Rain Nodi Toka Hotia from Gorang Park, Totami Amar, extra time, Silkoibo Paru, and then like Aru Zed Durad Hoy, the decay, the makeup forest area, Magaran is Abolapai, Asaka Halago, Montu. আৰু আপোনালোকে দেখা পাব কক্ৰাজাৰত বাকী গাড়ীবিলাকৰ তুলনাত বলেৰো এণ্ড স্কৰপিঅ' বহুত ভাল পৰিমাণত আছে আৰু মই এতিয়া কক্ৰাজাৰৰ যিহেতু বিবিচি হোষ্টেল 12 আছোঁ দেন মই মেইন টাউনত থাকোঁ দেন চ' গোটেইখিনি আমি গম পাওঁ টাউনৰ বিষয়ে গতিকে আপোনালোকক জনাব বিচাৰিছোঁ আৰু ইয়াৰ পৰা প্ৰায় 3 কিলোমিটাৰ আগত আমাৰ কলেজখন আৰু ইয়াৰ পৰা এটা ফৰেষ্ট এৰিয়া ষ্টাৰ্ট হয় আৰু কক্ৰাজাৰ যদিও বেছি বিজি টাউন বাট আজি ছেটাৰডে হয় আৰু কক্ৰাজাৰ ছেটাৰডে যিহেতু হলিডে মনোৱা হয় হলিডে ধৰা হয় গতিকে আজি সিমান বিজি নহয় ৰোডটো আৰু ইয়াৰ আপোনাৰ আগত দেখিছে কক্ৰাজাৰ ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট হয় তথাপি ভাল লাগে আৰু কক্ৰাজাৰৰ বিষয়ে আন এটা কথা হ'ল যে কক্ৰাজাৰত আপোনালোকে হাইলি ৰিচ নাইবা হাইলি পোৰ মানুহ বেছিকৈ দেখা পাব ইয়াত মিডিল ক্লাছ ফেমিলি মিডিল ক্লাছ পিপল অলপ কম অসমৰ বাকী ঠাইৰ তুলনাত আৰু ইয়াত আপোনালোকে ফৰেষ্ট দেখিছে বহুত ধুনীয়া এটা আৰু এইবিলাক মোৰ ফ্ৰেণ্ড ফ্ৰেণ্ডৰ লগত মই এটা জাৰ্ণি কৰি আছোঁ এখন অট'ত আৰু আগত যিখন অট' দেখিছে সেইখনতো মোৰ ফ্ৰেণ্ডে যায় আছে আপোনালোকক কৈছিলোঁ যে ইয়াত হাইলি ৰিচ মানুহ বেছি আছে বা হাইলি পোৰ মানুহ বেছি আছে মিডিল ক্লাছ ফেমিলি অন্য ঠাইৰ তুলনাত কম আৰু আপোনালোকে দেখিলে মই মোৰ কলেজ আহি পালোঁ এতিয়া মোৰ কলেজ কেম্পাছ হয় ইনফ্ৰাষ্ট্ৰাকচাৰটো লাহে লাহে ডেভেলপ হৈ আছে বাট শ্ল' যিয়ে নহওক আই এম হেপি বিকজ বহুত ষ্টুডেণ্টৰ আশা থাকে ষ্টাডি কৰিবলৈ হেপি উইথ ইট আৰু এইখন হ'ল ভুৱনেশ্বৰ ব্ৰহ্মা ইঞ্জিনিয়াৰিং কলেজ আৰু ইয়াত আপোনালোকে এডমিশ্যন ল'বলৈ হ'লে বাই দ্য এটেণ্ডিং অন দ্য কম্বাইণ্ড এণ্ট্ৰেঞ্চ এক্সাম যিটো পাতে আমাৰ আস্তু আসাম চায়েন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটি এণ্ড বাই দ্য কাউন্সিলিং অফ ডি টি ই ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন তাতে আপোনালোকে এলাউটেড হয় ইয়াত শিফ্ট যাবলৈ আৰু আমি কলেজ আহি পালোঁ এইখনে মোৰ কলেজ মই এজ এ কেমিকেল ইঞ্জিনিয়াৰ ষ্টাডি কৰি আছোঁ যিয়ে নহওক আজিলৈ বাই বাই নেক্সট ভিডিঅ'ত মই আকৌ লগ পাম মই এতিয়া কলেজ আহি পালোঁ ক্লাছ ৰুমত যাম আপোনালোকক আপোনাৰ মোৰ কলেজ অহা তাৰ ৰোড ট্ৰিপটো দিলোঁ হপ ইউ এনজয় ইট গাইজ থেংক ইউ
goodbye.